তথ্য আপোনালোকে লাভ কৰিছে আমি যেটো এটা সম্ভৱ পাইছিলো খবৰ পাইছিলো এই খবৰৰ ভিত্তিত যে এটা বাহুৰ কুটি কিবা আহোম তৰপাত কোনোবাই স্থানীয় লোকে মাতি পেলাইছে লগত দিছে বা কিবা এনেকুৱা এটা সম্ভৱ পাইছিলোঁ সেই খবৰৰ ভিত্তিত আমি আহিলোঁ আমাৰ বিভাগ আহি আৰু আহি আমি চাৰ্চ কৰিলোঁ বিচাৰিলোঁ আৰু আমি জংঘলৰ মাজত এই মাটিত পুতি থোৱা অৱস্থাত বাঘটো উদ্ধাৰ কৰি জংঘলত ভৰি দুখন আৰু তাৰ নখ ছাল দাঁত নেঙুৰ এইবিলাক লৈ গ'ল এতিয়া গম নাপাওঁ খাবলৈ নিচিনা কি এতিয়া পষ্টমৰ্টম কৰাৰ পিছতো গম পোৱা যাব এতিয়া কেতিয়ালৈকে আপোনালোকে এতিয়া আজি দিনৰে হ'ব কাৰণ তাত তেজ এতিয়ালৈকে ওলাই আছে তেজৰ চেকুৰা ছাইডত পৰি আছে